কিন্তু বাইদেউক আজি এই কথাটো ক'ব নালাগে, ক'লে আকৌ তেওঁ আজিয়ে গুচি যাব গাঁৱলৈ। ঠিক আছে, মই জানো বাইদেউ আমাৰ অনুগ্ৰহৰ পাত্ৰ হ'ব নিবিচাৰে, সেইকাৰণে তোমালোকে বস্তু বাহিনীখিনিৰ লগত বাইদেউক আৰু ল'ৰা ছোৱালী দুটা কালি ৰাতিপুৱাই গাঁৱৰ ঘৰলৈ থৈ আহিবাগে। হ'ব দিয়ক, মোৰ গাড়ী চিনাকি আছে, মই এইমাত্ৰ ফোন কৰি আছো। নন অফিচিয়েল কামবোৰত একেবাৰে উঠি পৰি লাগা ন, সেইবোৰ কোনোৱে শিকাব নালাগে, পুৰা এক্সপৰ্ট। হ'ব দিয়ক মেম, চৰি, আচলতে মই ফুৰ্তিত থাকি বেছি ভাল পাওঁ আৰু সেইবোৰতো আপোনাৰ পৰাই শিকিছোঁ। এটা সময়ত মেম আপুনিতো মোৰ দৰেই আছিল। মেম, আপুনি আমাক যিখিনি কথা শিকাইছিল সেই কথাখিনিয়ে বিপদে আপদে আমাক বহুত সহায় কৰিছিল। হ'ব যোৱা, গাড়ীখন ঠিক কৰাগৈ। অ'কে মেম। তুমি তাৰমানে ডিচিশ্যন লৈ ল'লা, মানে আমাৰ সকলোকে এৰি থৈ যোৱা ডিচিশ্যনটো। তাৰ বাহিৰে আনটো একো উপায় নাই। উপায় নাই নে আমি উপায় বিচৰা নাই নাজানো, নাজানিলে কেনেকৈ হ'ব কল্যাণী? তোমাৰ এই ডিচিশ্যনটোৰ লগত আমাৰ সকলোৰে জীৱন জড়িত হৈ আছে। অলপ শান্ত হোৱাচোন কুঁৱলী, মই যি ডিচিশ্যন লৈছোঁ এয়া বহুত ভাবি চিন্তি লৈছোঁ আৰু ইয়াতে আমাৰ সকলোৰে ভালবোৰ সোমাই আছে। তুমি তাৰমানে মহান হ'ব বিচাৰিছা, কিন্তু এটা কথা মনত ৰাখিবা, নিজকে মহান সজাবলৈ যাওঁতে তুমি স্বাৰ্থপৰ হৈ নপৰিবা। মেম, আমাক কিয় মাতিছিলে? ডাঙৰ কথা এটা হ'ল নহয়। কি কথা? নন ছাৰক যে আঙুঠিটো দিম, আঙুঠিটোৰ জোখ লাগিব আকৌ, তেখেতক নুসুধাকৈ কেনেকৈ জোখটো পাম? এতিয়া তেওঁ খুদি ল'লে হ'ল। ঐ যথামূৰ্খ, তেতিয়া ছাৰপ্ৰাইজটো ক'ৰ পৰা থাকিব? আচ্ছা, দিছ ইজ এ ভেৰি বিগ প্ৰব্লেম ইজ দা, গতিকে আঙুঠিৰ জোখ আনা দায়িত্ব মই তোমালোক দুজনক দিলো। অ'কে মেম, আপুনি একদম টেনচনে নল'ব, এইবোৰ কামত মই একদম মাষ্টাৰ ডিগ্ৰী কৰি থৈছিলো, মই এতিয়াই গৈ আঙুঠিৰ জোখ আনি আছো। তুমি এতিয়াই কেনেকৈ আনিবা? ভেৰি চিম্পল, মই নয়ন ছাৰক আঙুঠি এটা ধাৰলৈ খুজিম, তাৰপিছত তোমাৰ মূৰটো হ'ব। মুঠৰ ওপৰত যিয়ে নহওক, নয়ন ছাৰে গম পাব নালাগিব যে কাইলৈ ৰিং চেৰেমনিটো এৰেঞ্জ কৰিছো। অ'কে মেম, আই উইল ফাইণ্ড দা আঙুঠিৰ জোখ ইজ দা। মেম, অল দা বেষ্ট নিদিয়ে? অল দা বেষ্ট। থেংক ইউ মেম। ভগৱান, কাইলৈ ভালে ভালে এংগেজমেণ্টটো হৈ গ'লেই হ'ল আৰু। সামান্য আঙুঠিৰ জোখ এটাহে হৈ যাব। তহঁতে এইবিলাক কামেই কৰিব পাৰ, মই কৰাবিলাক কৰিব নোৱাৰিবতো। এইবোৰ কামৰ মেইন লিডাৰ কোন? মইহে। কাৰ আঙুলিৰ জোখ লাগে? নয়ন ছাৰৰ আঙুলিৰ জোখ। সন্ধিয়ালৈ আঙুঠি কিনিব যাব নালাগিব নেকি? কিন্তু আঙুঠিৰ জোখটো পাবা কেনেকৈ? কিবা এটা বুদ্ধি কৰি নয়ন ছাৰৰ মুখেদি উলিয়াব লাগিব। অ' মাই গড, এইটো বাঘৰ মুখত হাত সুমোৱাৰ নিচিনা নহবনে? আৰে তেনেকুৱা বহুত বাঘৰ মুখত হাত সুমোৱাই আকৌ উলিয়াই থৈছো হা। মই পাহৰিয়ে গৈছিলো, তই আগতে চাৰ্কাছত কাম কৰা নাছিলি জানো? কামলা হিচাপে কামৰ সময়ত সহায়টো অলপ বেছি হৈছে নেকি ছাৰ? এইফালে আহকচোন। কি? আপোনাৰ লগত আমাৰ ডাঙৰ কাম এটা আছে। কি কাম? আমি মানে কিবা এটা কথা বস্তু এটা চাইছিলো। কি বস্তু? আপোনাৰ আঙুলিকেইটা এনেকে ওপৰলৈ দাঙি দিয়কচোন পটককে। কিয়? হে, ইহঁতে কৈছে বোলে আপোনাৰ আঙুলিকেইটা মোৰ আঙুলিকেইটাতকে দীঘল, তাকে এনে বোলো অলপ মিলাই চাওঁ কিবা এটা। কামৰ সময়ত আৰু বেলেগ কাম নাপালা?
তাকেইতো মই ইহঁতক বুজাই আছো, ইহঁতে বুজি নাপায়। ছাৰ এই হাত দুখন এনেকৈ দাঙি দিয়কচোন, ইহঁতে লাজ পাই যাব। মই যাওঁ দিয়ক, মোৰ বেলেগ কাম আছে। ছাৰ তেনেকুৱা নকৰিবচোন, মোৰ ইজ্জতৰ চাবাৰ আছে। আপোনাৰ খং উঠিছে যদি মোৰ গালতে একশ মাৰি থৈ যাওঁ। কিহৰ কাৰণে? নহয় চৰটো মৰাৰ পিছত মতা মানুহৰ হাত যে দাগটো বহি যাব পাৰে। মোক মানে আপোনাৰ আঙুলিৰ জোখ এটা লাগিছিল, ডাইৰেক্ট নকলেও চৰটো মাৰি থৈ গ'লেও হ'ব। তোমাক আকৌ আঙুলিৰ জোখ কিয় লাগে? মই মানে আপোনালৈ ৰিং এটা বনাম বুলি ভাবিছিলোঁ, তামৰ। আপোনাৰ ভৱিষ্যতৰ কাৰণে ভাল হ'ব আৰু। কাম নাই আৰু মোৰ হম। আপুনি আচলতে মানুহটোহে বাতিয়া, আপোনাক কিন্তু চিন্তাবোৰ পূৰা একদম দীঘল। তেনেহ'লে নিজে নিজে নকৈছিলে কেলে? একো নাই, প্লেনটো চেঞ্জ কৰিব লাগিব। ঐ জাদা মূৰ্খ, নয়ন ছাৰ আঙুঠিৰ কাৰণে নয়ন ছাৰক কিয় সুধিব লাগে? আৰে মাকক ফোন লগালে হ'লচোন। তেৰি, মই কথাটো ভবাই নাছিলোঁ নহয়। আপুনি আচলতে মানুহটোহে বাতিয়া, আপোনাক কিন্তু চিন্তাবোৰ পূৰা একদম দীঘল। ঐ কান্তলীয়া চৰত ফোন গম পৰ যাবি, কেতিয়াবা নিজৰ চেহেৰাটো আইনাত চাবি। আৰু মোৰ মনত সেই প্ৰশ্নটো ৰৈ যাব। কি প্ৰশ্ন? প্ৰকৃততে স্বাৰ্থপৰ আপুনি নে মই? কোনো নহয়, কাৰণ তাইৰ বাবে মই সকলোবোৰ ত্যাগ কৰিব পাৰোঁ, আনকি মোৰ জীৱন সংগীজনো। আৰু আপোনালোকৰ ত্যাগৰ মাজত মই পুতলা হৈ ৰলো। কিয়? আপুনিতো বহুত ভাগ্যৱান ছাৰ, আপুনিতো তাইক ভাল পায়, আৰু আপোনাৰ ভালপোৱা আজি সঁচা হ'বলৈ ওলাইছে। নিজৰ ভালপোৱাজনক জীৱন সংগী হিচাপে সকলোৱে নেপায়। মই সুখী যে বলিক আপুনি জীৱন সংগী হিচাপে পাব। গতিকে ইয়াতে আপুনি দুখ কৰাৰ কি কাৰণ আছে? কাৰোবাক দুখ দি বা কাৰোবাৰ বন্ধুত্বৰ মাজত হেঙাৰ সৃষ্টি কৰি মই মোৰ ভালপোৱা কাঢ়ি ল'ব নোৱাৰিম মেম। সকলোৱে জানে আপোনালোক দুজনৰ মাজৰ বন্ধুত্ব কিমান গভীৰ, আৰু সেই বন্ধুত্বৰ বিচ্ছেদ মই কেতিয়াও ঘটাব নোৱাৰোঁ। আপোনাক মই কথা দিলোঁ ছাৰ, মই ত্ৰিপুৰালৈ যোৱাৰ আচল কাৰণ মই কাকো জানিবলৈ নিদিওঁ, আৰু মোৰ এই সিদ্ধান্তৰ বাবে আপুনি নিজকে দোষী বুলি ভাবি নাথাকিব। মই আপোনাক ভাল পাওঁ, সেইটো মোৰ ব্যক্তিগত কথা, আৰু মই আপোনাক পাহৰিব নোৱাৰো, সেইটো মোৰ দুৰ্বলতা। আৰু এই দুৰ্বলতাখিনিক এইটো ব্ৰাঞ্চত থাকিলে মই থাকি ৰাখিব নোৱাৰিম। আপোনাক মই এটা অনুৰোধ কৰোঁ, আপোনাক মই ভাল পাওঁ সেই কথাষাৰ চিৰদিন বুকুৰ মাজত সাঁচি মই জীয়াই থাকিব পাৰিম। অকলশৰে আপোনাৰ স্মৃতিখিনি লৈ গোটেই জীৱনটো হাঁহি হাঁহি কটাব পাৰিম। কিন্তু কুঁৱলীয়ে যদি এইবোৰ কথা গম পায়, তাই নিজকে কেতিয়াও ক্ষমা কৰি দিব নোৱাৰিব, চিৰদিন অনুতাপ কৰি থাকিব, বহুত কষ্ট পাব তাই। ঠিক আছে, মই আপোনাক কথা দিলোঁ, এইখিনি কথা কেৱল আপোনাৰ আৰু মোৰ মাজতেই থাকিব। আৰু এগৰাকী ভাল বান্ধৱী হিচাপে ময়ো আপোনাক কেতিয়াও পাহৰিব নোৱাৰোঁ। কিয় সলনি কৰিছা? তোমাৰ যদি মনেই নাছিল মোক মিছা সপোন কিয় দেখুৱালা? কণা বিচাৰি সপোনৰে ঠিকনা বিচাৰি। আৰু এগৰাকী ভাল বান্ধৱী হিচাপে ময়ো আপোনাক কেতিয়াও পাহৰিব নোৱাৰোঁ। Ah!
কুঁৱলী, মোৰ যাবৰ সময় হৈছে। কুঁৱলী, মোৰ আপোনাক কথা দুটামান ক'বলগীয়া আছে বাইদেউ। কি কথা? সেইদিনা আপুনি মোক নয়ন ছাৰৰ লগত বিয়াত বহাৰ কথা সুধিছিল। অঁ, সুধিছিলোঁ। তুমিতো একো আপত্তি নাই বুলিয়েই কৈছিলা মোক। মোৰ আপত্তি আছে বাইদেউ, মই তেওঁৰ লগত বিয়াত বহিব নোৱাৰোঁ। এতিয়া আকৌ কি হ'ল? একো হোৱা নাই, মই মাত্ৰ মোৰ মনটোহে সলনি কৰিছোঁ। কিয় সলনি কৰিছা? তোমাৰ যদি মনেই নাছিল, মোক মিছা হবন কিয় দেখুৱালা? উত্তৰ দিয়া মোক কুঁৱলি, উত্তৰ দিয়া। কাৰণ তেতিয়া মই এইটো জনা নাছিলো যে কল্যাণীয়ে নয়ন ছাৰক ভাল পায়। কি? এইটো পিন্ধি লওক আৰু সোনকালে বলক। আজি তোমাৰ ইমান জলদি ওলোৱা হলনে? মইনো বাৰু কোনদিনাখন দেৰি কৰিছো? মিছা কথা নকবা দেই, বিয়াৰ দিনাৰ পৰা আজিলৈকে দেখা পাইছো। ৰাতিপুৱা সোমালে আবেলিলেহে ওলাই হৈগে তোমাৰ। অ', আজি পিছে বোৱাৰীয়াৰ গহনা চাবলৈ যোৱাটো, সেইকাৰণে একেবাৰে পাঁচ মিনিটতে ওলাই হৈ গ'ল ন? এই সময়খিনিৰ বাবে মই কিমান দিন আগৰ পৰা আগ্ৰহেৰে বাট চাই আছিলো, আপুনি মতা মানুহজনে কি বুজিব বাৰু? মতা মানুহে একো বুজি নাপায়। ধৰা এইবিলাক বাদ দিয়া, বলা তোমাৰ বস্তুটো লৈছাটো? অঁ লৈছো, শুনকচোন। মোৰ যে পুৰণা গহনাখিনি আছিলে সেইখিনিও লৈছো, নতুন ডিজাইন এটা দি বনাই ল'ম বুলি ভাবিছো। অঁ, তাৰমানে তুলসীৰ লগত কল্পতৰু আৰু মুক্তি? একমাত্ৰ ল'ৰাৰ বিয়া, মই বাৰু সেই পুৰণা গহনাখিনিকে পিন্ধি থাকিলে হ'বনে? বিয়া? বিয়া মানে মোৰ লগৰ এজনৰ পুতেকৰ বিয়া, গতিকে আমি বিয়া খাবলৈ গৈ আছো, নহয়নে? হয় হয়, বলক আমাৰ দেৰি হ'ল। বলক বলক বাবা, তই কলৈকো নাযাবি দেই, আমি সোনকালে আহিম। তোমাৰ কথাবোৰ মোৰ বিশ্বাস কৰিবলৈ টান হৈছে কুঁৱলী। বিশ্বাস অবিশ্বাসৰ কথা নহয় বাইদেউ, মই নিজ কাণেৰে শুনিছো। কল্যাণীয়ে তেতিয়াহ'লে এইবোৰ কথা সোধোতে মোক কোৱা নাছিল কিয়? তাই হয়তো আমাৰ পৰা এইবোৰ কথা লুকুৱাব বিচাৰিছিল, কিন্তু নোৱাৰিলে। চোৱা কুঁৱলী, তাই কাৰোবাক ভাল পায় বা নাপায় সেইটো তাই ব্যক্তিগত কথা, কিন্তু মোৰ নয়নৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে যে সি তোমাকেই ভাল পায়। আচ্ছা বাইদেউ, চেলাৰীৰ কামখিনি হৈ গ'ল, আধা ঘণ্টাৰ ভিতৰত পইচা ট্ৰান্সফাৰ হৈ যাব, বাকী পি এফৰ কামখিনি মই সোনকালে কৰিব ট্ৰাই কৰি দিম। ঠিক আছে, ঠিক আছে তেনেহ'লে। নয়ন, তোমাক এটা কথা সোধো। কওকচোন। আজি কুঁৱলী আছে যেতিয়া, তাইৰ সন্মুখতেই তোমাক কথাটো সোধো, আৰু বায়েক হিচাপে এয়া মোৰ দায়িত্ব আৰু কৰ্তব্য। বাইদেউ ৰবা, কুঁৱলী মোক ক'বলৈ দিয়া। নয়ন, তুমি কুঁৱলীক ভাল পোৱা নে নোপোৱা?